বিক্রিজ তিরুটা বলি ভাবিছ হা কটা নিধক তু মই কাটি দুছে করিম মানে কি করু বাৰু কি যে বিধানপুর দিয়ে নহয় হাতটা পুখুরি পানি কত পাও এতিয়া মই হাতটা পুখুরি আচ্ছা মই বাৰু পার্লারত এবাৰ সোমাই আহিম নেকি খবরদাৰ কথা কৈছে তো পার্লারত সোমাই কিয় কলিতা কজ হ্যাঁ ডিউটি যাও একে জায়গাতে ডিউটি পড়ি থাকে চেঞ্জ করছি আর তাকে যাই আছো আচ্ছা কলিতা কথা এটা আছিল মই আহিব কওঁতো রুমটো ভালো চাইছিল বন্ধ যেন লাগিল অ সোনকালে ডিউটি যাব লাগে নহয় থানাত হাজির হব লাগে ও আপনার কথা এটা কয় নাই নহয় কাগজ যে জালিয়াতি করা সেই কেসটো ফুসফাস হয়ে গেছি মানে ও কেসে খান্ডুতে হাবুল বার হয়েছে উপরের পরে পুরা হেসা বসছে তদন্ত স্টপ করে দিলাম নহয় হাবদাল সাগে আনাকোন্ডা টাইপ ও কাকতিদা পুরা কনফিডেন্সিয়াল কোনবা রাজনৈতিক নেতার ভুয়া কাগজপত্র গুলো উলছে বুদ্ধিজীবী উলছে তার মানে আমার দহুটিয়া বাঁচি যাব কব নরু নহয় হাত ধরবা নললেও কেসে দেলে তো হুলস্থুল করব হরি যাও দিয়ক ডিউটি যদি সময় মতে যাই না পাও নহয় চৌকস করব ও আসল কথা তো কয় নাই আচ্ছা তই কাইলৈ ছুটি লব পারিবি নাকি ছুটি কে লব লাগে মানে কথা হল কি কালি মুনর কইনা ঘরত তামোল পান পেলাবলৈ যাম তাকে তোকো লগ ধরু বলে ভাবিছিলু আরে ইমান ডাঙর কথা এটা কে ছুটি নলামে হব দিয়ক ডিসেন্ট্রি হব বলে থানা ফোন করে দিম ইমান ভাল মাঙ্গলিক অনুষ্ঠান এটালৈ যাবি ডিসেন্ট্রি হওয়া বলে কবি বাহানা বাহানা তাহে বনাব লাগে দে তেরি দুদিনমান থাকি এবার পারলে ভাল আছিল কারণ আপি দাদাক পবনে এদিন এদিন হয় মোক থাকি আহ যি কর করিবি মুঠতে ধুতি পিনি যাব লাগিব ভকত হৈ গম পালি জানো দক চিন্তা আপনি করবা নালগে মুনুর বিয়া হয়ে হে আহ দক কাম থুইটা মোর বহুত বাড়ি গেল আর ঠৌকা হব লাগবো তু এ বেটা সিহে যেন ধরা হয়ে যাব এই তই যিমানেই ধুনীয়া হলে চেষ্টা নকর কিয় তোর টপা মূর্তুয়ে সব মাইনাস করে দিয়ে ওকে বাই ঠিকই কইছি এই টপা মূর্তুয়ে নম্বর কমে দিলাক নলি ঋত্বিক রোশনের দরেই হিলে থাকলো হয় মা নাই নহয় মানে কৈছো নহয় ফোনটো নাই ধৰা তোৰ সমস্যা মানে কৈছো নহয় কি যে অদৰকাৰী কামবিলাকত টেনচন লৈ থাকা নহয় কি অদৰকাৰী কথা কি অদৰকাৰী কথা কচোন কি অদৰকাৰী কথা কাইলে তোৰ বিয়া তামোল পাণ পেলাবলৈ যাব তামোল পাণ পেলোৱা মানে কি তই জান তাৰ মানে বিয়া ফাইনেল অত্য সোপা বস্তু যোগাৰ অদৰকাৰী কথা ন ঠিক আছে বাদ দে পাগল নেকি মায়ে আৰু কিনো কথাবোৰ কৈ দিয়া বাদ নিদিবা হে মই আৰু কিবা কিবি বেলেগ বস্তু বুলিয়ে ভাবিছিলো মোক কোৱা না মই সব যোগাৰ কৰি দিম তোৰ যোগাৰ কৰিব লাগিব তামোল পাণ এঠোক লাগিব কেঁচা তামোল লাগিব বুঝছ এঠোক পাণ বাৰু হ'ব কিনি আনিব পৰা যাব তামোল এঠোক তাতে আকৌ কেঁচা তামোল লাগিব এতিয়া কেঁচা তামোল পাৰিবলৈ আৰু মই গছত বগাই ফুৰিলেহে হ'ব কিন্তু তই দেখোন ইও ঠিক কৰি দিম বুলি কৈছিলি হা সেইটোৱে কথা আৰু কোমল চাউল লাগিব গুড় লাগিব চিৰা আৰু গাখীৰ একলহ লৈ যাব লাগিব ভাল গাখীৰ হ'ব লাগিব সেইবোৰ লগত লৈ যাব লাগিব নেকি ছোৱালী ঘৰে একো খাবলৈ নিদিব নেকি দেউতাহঁতক নহয় অ' দিব কিন্তু নিয়মটো নিয়মেই ন দৈ নিব লাগিব বুজিছা নাই দৈ পোৱা যাব কিন্তু ভাল দৈ অকণ পোৱাটোহে সমস্যা হ'ল এতিয়া ইমানবোৰ বস্তু দিব লাগিব নে মাৰে এনেই চিন্তা কৰি আছা বুলি ভাবিছ ন ছোৱালী ঘৰত আমাৰ সন্মানটো ৰ'ব লাগিব ন অ'মা ময়ো গৈ দিওঁ দিয়া কেনি এই সিহঁতৰ তাহাঁতৰ আমাৰ তাইৰ ঘৰলৈ তামোল পাণ পেলাবলৈ দৰা নাযায় দৰাটো গ'লে হয় কিনো কি হয় কি হয় নহয় তোক দরকার নাই মুঠতে দরা যাব না পায় এতিয়া পাৰ যদি তই তামোল পাণ আৰু আৰু এই দৈটো ব্যৱস্থা কৰ দীপকক কৈটো লাভে নাই সি সিধা যোৰহাটত পাই বুলি কৈ দিব মই নোৱাৰো এতিয়া সেইবোৰ বস্তু ক'ত পাম অকল বিয়া পাতিবলৈ ল'লে নহ'ব নহয় বস্তু যোগাৰ কৰিব পাৰিব লাগিব আচ্ছা এটা কাম কৰ নহ'লে তই অফিচতো কাৰোবাক কচোন লাগিলে পইচাই খৰচ হওক বিয়া ঠিক কৰিবলৈ যাওঁতে ইমানবোৰ বস্তু লাগে তাৰপিছত যে আৰু কিমান কি কিনা লাগিব কি ঠিক ওমা মই যাওঁ দিয়া কাইলৈ দেউতাৰ লগত গৈ আহোঁ আৰু বুজিছা তই বৰ নিলাজ দেই তই এতিয়া বস্তুবিলাকৰ যোগাৰৰ কথা ভাব যা এইখিনি পা হতাশ হৈ গৈছোঁ দেই এই ল'ৰাটো যে কেতিয়া ডাঙৰ হ'ব নহয় অ' ফোনটো নধৰাই হ'ল নহয় ফোনটো এওঁ
এতিয়া আপুনি বৰা কি কৰিব আৰু উপায় নাই এনেকৈ দুই এপইচা গোটাই আছো আপোনাৰ নিচিনা মানুহ এজনে এনেকৈ পইচা ঘটিবলগীয়া হৈছে বৰ বেয়া লগা কথা কি কৰিব আপোনালোকৰ পৰা কথা লুকুৱাব নোৱাৰো আৰু বিশেষকৈ আপোনাৰ পৰা একো নলুকুৱাও আজি যদি এনেকৈ দুপইচামান ঘটি লৈ যাব নোৱাৰো ঘৰত খাবলৈ একোৱেই নাইকিয়া উদং পেটেৰেই থাকিব লাগিব হে হৃদহতীয়া আপুনি মোক ক'ব পাৰিলে হয় কাকতিকো ক'ব পাৰিলেহেঁতেন ক'বলৈ বেয়া লাগে নহয় আজিলৈকে কাৰো ওচৰত এনেকৈ হাত পতা নাই পৰিস্থিতিত পৰিহে এনেদুখা হৈছে এনেকৈ হ'ব লাজ কৰা নাই লাজ লাগিবলগীয়া একো নাই আপুনি আপোনাৰ প্ৰতিভা প্ৰদৰ্শন কৰিছে তথাপিও বেয়া লাগে দিয়কচোন হ'ব দিয়ক আপোনালোকে মোৰ কথা ইমানকৈ চিন্তা কৰিছে সেইটোৱে ভাল লাগিছে অধিকাৰ কৰি কোনোবাই বেপাৰ কৰি আছে মহানগৰৰ ভিতৰৰ সেই নলা নৰ্দমা সোপা যে গোটেই সোপা অধিকাৰ কৰি ঘৰ বনাইছে ঘৰ বনোৱাই আৰু এখেতে এখেতে বহি পেলাই বাঁহীটো বজাই দুপইচা আৰ্জিছে এইটো আপোনাৰ চকুত পৰিল মই আছো আপুনি চিন্তা নকৰিব হেৰি যদি বাঁহীৰ সুৰ শুনিবলৈ মন আছে পইচা দিয়ক এনেইতো পকেটৰ পৰা পইচা নোলায় এই এতিয়া দিয়ক বা কচম আপুনি বুজি নাপাইকে হ'ব যাওক ভগৱান চিনাকি মানুহ হ'লে এতিয়া দিগদাৰ না মাৰিব পাৰোঁ না গালি দিব পাৰোঁ আপুনি বজাই থাকক আৰু শেষত যদি কাম নহয় আপুনি এবাৰ ডক্টৰ ছাৰক লগ কৰি চাবচোন বুজিছে নাই চব ঠিক হৈ যাব আপুনি মোক কিয় ফোন কৰিছিলে আৰু তাতে তেওঁলোক ইয়াত থকা মানুহ নহয় যে বদনাম হয় বুলি ভয় কৰিছে ময়ো আৰু সেইকাৰণে চুপে চাপে থাকিলো ভাড়াঘৰ আগবঢ়াইছে বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ মিন্ট্ৰা দ্য ৰোড ষ্টাৰ ইণ্ডিগো পেইণ্টছ ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ হকিন্ছ নাইল শ্বেম্পু ৰূপা ফ্ৰণ্ট লাইন ইয়ে আৰাম কা মামলা হে অব পাইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ্ত 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ টৰিটছ ডাইনাশোক এছ বি আই লাইফ পালস ক্যান্ডি লিয়া আগরবাতি ইউনিবিক কুকিজ ট্রাই নিউ বেস্ট এভার কমপ্লান ফর টুয়াইস এক্স গ্রোথ হন্ডা সিবি শাইন ক্যা শাইন হ্যায় ইন্ডিকা কেশ কালা সিটি 100 সেলফ স্টার্ট উইঙ্কিজ দ্য কিক স্পেশালিস্ট টিভিএস জুপিটার সাইকেল আগরবাতি কুইকার ওটস ফুয়েল ফর দ্য রিয়েল ফিট অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আৰু কালা হিট চাকৰিটো একো হ'ব নালাগে কিন্তু এক্সপিৰেশ্যন দিব লাগিব পাত্ৰ বাবু লাগি আছেতো এই বুঢ়াটো নহয় মোৰ পিছনেৰা হৈছে মই শান্তি নোপোৱা হৈছো মাৰি দিম কেতিয়াবা চাব কণ্ট্ৰল কণ্ট্ৰল একো চিন্তা কৰিব নালাগে ৰ'ব চব অফিচাৰটো আপোনাৰ সেই ধোঁৱা তুলসীৰ পাত নহয় এই কিবা এটা ব্যৱস্থা কৰিব লাগিব প্ৰথমে কোনজন অফিচাৰে তদন্ত কৰে সেইটো চাই ল'ব লাগিব
আৰু শেষত যদি কাম নহয় আপুনি এবাৰ দত্ত ছাৰক লগ কৰি চাবচোন, বুজিছা নাই, সব ঠিক হৈ যাব। আপুনি মোক কিয় ফোন কৰিছিলে? আচল কথাটো পাহৰিয়ে থাকিলোঁ, দেখিছেনে, বৰ সমস্যাত পৰিছোঁ, বুজিছে? হ'ব দিয়কচোন, মই সব ঠিক কৰি দিম, আপুনি একো চিন্তা কৰিব নালাগে। এতিয়া মোক আচল সমস্যাটো কওক। তাৰমানে কাইলৈ ঘৰৰ পৰা ছোৱালী ঘৰত তামোল পাণ পেলাবলৈ যাব মোৰ কাৰণে, তাকে বোলে কেঁচা তামোল এঠোক লাগে আৰু ভাল দৈ টেকেলি এটা পোৱা যাবনে? অ' পাই যাব, তামোল এঠোক মেনেজ হৈ যাব, খালি আপুনি পইচাটো অকণমান খৰচ কৰিব লাগিব। আমাৰ অফিচত যে সেই চাহ দিয়া ল'ৰাটো আছে তাক কৈ দিলে তামোলৰ ঠোকটো আপোনাৰ ঘৰত গৈ দি থৈ আহিব, বাকী দৈ টেকেলিটো মই আপোনালোকৰ ঘৰত সন্ধিয়ালৈকে নিজে গৈ দি থৈ আহিমগৈ। খালি আমাৰ অফিচৰ যে সেই ল'ৰাটো তাক কিন্তু আপুনি পইচাটো নিজ হাতে দি দিব, নহ'লে সেই পইচা নাপালে ল'ৰাবোৰে কাম কৰিবনো খোজে নহয়। অঁ হ'ব হ'ব, হেৰি আপুনি কিন্তু মোক বহুত সহায় কৰিছে দেই। অঁ আহক আহক, আজি মই আপোনাক সহায় কৰিছোঁ, কাইলৈ আপুনি মোক সহায় কৰিব। হয় হয়, তেনেকৈতো আমাৰ সংসাৰ চলি থাকে। থাকে থাকে, তাতে আপোনাৰে মোৰে বহুত মিল আছে নহয়। কাকুতেনে, ঐ কাকুতেনে, ঐ ঘৰত আছ না নাই? ঐ ঐ কাকুতেনে, আ বৰ সুৰম, ঐ আ কালে কি হ'ল তোৰ লগত? মোৰ কথা এটা আছিল, ঐ আহক ভিতৰলৈ আহক, ভিতৰলৈ আহক। বহকচোন বহক। তত পোৱা নাই বুজিছেনে, কিমান কাম কৰিব আৰু, অত সোপা যোগাৰ কৰিব লগা হৈছে। কিয়া কিবা পাতিছে নেকি? অ আপুনি গমেই নাপায় নহয়, মনৰ বিয়া পাতিছো। এমান সোনকালে? দে দে দে, ভালে হৈছে দে। ঐ মোৰ নিচিনা কিন্তু ভুল নকৰিবি দেই। নাই নাই, এইখন তেনেকুৱা বিয়া নহয় বুজিছে, এখেতসকল কাইলৈ যাব তামোল পাণ পেলাবলৈ, কাটিৰ শেষৰ ফালে বুলি ভাবিছো আৰু। তেওঁ দিনটো ঠিক কৰা নাই এতিয়া। অঁ সময় আছে, শুনা পাই ভাল পাইছো, কিবা কাম থাকিলে মোক কবি। উই আপিটো পিছে কৰ? এলেং মৰাৰ, তাত মানে গাঁৱৰ আপি? না না, গাঁৱলীয়া হৈ থকা নাই আৰু এতিয়া, বুজিছে নাই, হোষ্টেলত থাকি ইউনিভাৰ্চিটিত পঢ়ি একেবাৰে টাউনীয়া হৈ গৈছে আৰু, সেইবোৰ কথা পাছত হ'ব। মই আপোনাক কিয় ফোন কৰিছিলোঁ জানে, মানে ডাঙৰ কথা এটা হ'ল বুজিছেনে, আমাৰ ইয়াত এটা ডাঙৰ ঘটনা ঘটিল, মই পিছে বহুত দেৰিকৈহে গম পাইছোঁ। কি হ'ল মইচোন গমেই নাপাম। এই নহয় অ, এই আমাৰ ঘৰত থাকে যে দহোতীয়ানী, যে দহোতীয়ানী বোলে পইচাৰ কাৰণে নাথৰ ঘৰত কাম কৰিবলৈ গৈছিল। ঐ ৰ ৰ, মানুহটোক মই লগ পাইছিলোঁ, মই আমাৰ ঘৰত কাম কৰিব কৈছিলোঁ, সি আমাৰ ঘৰত নাযায় নাথৰ ঘৰত গৈছে। হয় নেকি, ই মানুহ তেনেকৈ চিনি নাপায় যে নাথৰ ঘৰতে খেলি মেলিটো ঘটিল। নাথে বোলে অকলে পাই হাততে থাপ মাৰি ধৰিছিল, যেনে তেনে পলাই আহিছে। কি ইমান ডাঙৰ কথা মই গমেই পোৱা নাই। নহয় বুজিছে, মানে দহোতীয়ানীয়ে কথাটো বহলাব বিচৰা নাই আৰু তাতে তেওঁলোক ইয়াত থকা মানুহ নহয় যে বদনাম হয় বুলি ভয় কৰিছে, ময়ো আৰু সেইকাৰণে চুপে চাপে থাকিলোঁ। এইটো মনে মনে থকা কথা নহয় নহয়, হুলস্থুল লগাব লাগে। অঁ ব্ৰহ্মণী, কথাটো হুলস্থুল কৰাৰ আগতে দহোতীয়ানীৰ লগত এবাৰ পাতি ল'ব লাগিব। অঁ তই ঠিকে কৈছা দে, মই মানুহ কটাং, মাইকী মানুহখিনিক মাতিব লাগিব আৰু সেই মাইকীটোকো মাতিব লাগিব, কি হ'ল আগতে জানি ল'ব লাগিব। সেইটোৱে কৰক বুজিছে, খালি মোক বৰকৈ এইবিলাকৰ মাজত নুসুমুৱাব। কিয়া তই নাথক ভয় কৰা নেকি? না না, ভয় কৰা কথা নহয়, মানে বিয়াখন আগত আছেতো, কাইলৈ তামোল পাণ পেলাই থৈ আহক, তাৰপাছত বিয়াৰ মানুহ মতাৰ পৰা বস্তু যোগাৰ কৰালৈকে চব ময়েই অকলে অকলে কৰিব লাগিব। অৱশ্যে এটা কাম কৰোঁ, আপুনি যিদিনাখন মিটিংখন পাতিব সেইদিনাখন মোক ক'ব, মই যাম বাৰু। দে হ'ব দে, নহ'লে মই দুই এটা মাইকী মানুহৰ লগত কথাটো আলোচনা কৰি চাওঁ, মই এতিয়া যাওঁ দে। অঁ যাওক যাওক। এই নাথক এহেকা দিব লাগিব এইবাৰ। আপুনি অথনি পৰা এই টেকেলিটোৰ লগত লাগি আছে, মোক কি আপুনি সেই গাখীৰ বেপাৰী বুলি ভাবিছে নেকি? শুনিছেনে নাই? গাখীৰ গাখীৰ, ৰবাচোন ৰবা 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 ৰাম, ইমানকে চিঞৰি আছো তুমি শুনা নাই নেকি? হে অ, মই চিঞৰি থকা শুনিছো গাখীৰ গাখীৰকে। তেতিয়াহ'লে ৰোৱা নাই কিয়? ৱা, মই আকৌ কিয় ৰম, মই ঠিক গাখীৰ নেকি? হা, তোমাৰ নাম গাখীৰেই হওক কিবাই হওক সেইটো বাদ দিয়া, তোমাৰ হাতত সেই টেকেলিটো আছে কাৰণেহে মই গাখীৰ গাখীৰ কৈ চিঞৰি আছো, যেনেকৈ মা চালাক, মা চালা ৰস ৰ, কণীৱালাক হৈ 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 কণীৱালা ৰস ৰ ৰ ৰ ৰ, পাচলিৱালাক ঘৰত মোৰ মাইকী মানুহজনীহে আছে, গাই আৰু মহ একোৱে নাই, সেইকাৰণে ঘৰৰ বুলি ক'ব নোৱাৰো। তাৰ মানে ঘৰৰ নহয়,
ঐ এতিয়ালৈকে ভিতৰত সোমাই চোৱাই নাই নহয়, ক'ব নোৱাৰিম। হয় মানে পুৱা গধূলি গাখীৰ অকণমান খোৱাটো স্বাস্থ্যৰ কাৰণে ভাল। খাটি যদি লৈ থওঁ পিছে কিমান কৈছা? কি কিমানকৈ কৈছা? আপুনিয়ে অথনিৰ পৰা কৈ আছে, মই একো ক'বলৈকে পোৱা নাই। হ'ব দিয়া, দামটো কোৱা। অ' হাতী এটাৰ সমান দাম এটা কৈ নিদিবা দেই। ভিতৰত মাল কি আছে ভগৱানে হেৰি জানে। আপুনি অথনিৰ পৰা এই টেকেলিটোৰ লগত লাগি আছে। মোক কি আপুনি সেই গাখীৰ বেপাৰী বুলি ভাবিছে নেকি? সেইটো হয়, গাখীৰ বুলি ক'লে লোভ লাগে বুজিছা। আগতে গাঁৱত থাকোঁতে তোমাৰ গাখীৰেই গাখীৰ, যাৰে ঘৰলৈ নোযোৱা চিধাই গাখীৰ এবাতি আগবঢ়াই দিয়ে। এই দেখা কালৰ কথা কৈছোঁ। অ' এতিয়া বয়স হ'ল নহয়, গাখীৰৰ মোহটো এৰক, প্ৰেচাৰে পাব। অ' ৰ'বাচোন ৰ'বা ৰ'বা ৰ'বা, তোমাক আগতে মই ক'ৰবাত লগ পাইছোঁ নহয়? অঁ পাইছে পাইছে, মই মুনৰ অফিচত একেলগে কাম কৰোঁ আকৌ। হে, মুনৰ অফিচত কাম কৰা? দৈ টেকেলি লৈ আহিছা, কথাটো কিহে? নহয় মুনৰ সেই কাইলৈ তামোল পাণ পেলোৱা যে, মই একেলগৰ কলিগ যেতিয়া সেই গাখীৰৰ টেকেলি এটাকে লৈ আহিছোঁ। তাকে কোৱা, গাখীৰ কিন্তু ভাল হ'ব লাগিব দেই, নতুন মিত্ৰীৰ লগত সম্বন্ধ কৰাৰ কথা, নহ'লে বদনাম হৈ যাব নহয়। মই যামতো। বেয়া হ'ব নালাগে, মই গৈ থাকোঁ দিয়ক। হেৰি, কুকুৰ পোহা নাই নহয়? কুকুৰ নাই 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 পোহা নাই। অ' কেতিয়াবা যদি কুকুৰ পোহে গীতত আকৌ আপোনাৰ নামটো লিখিব, তলত লিখিব কুকুৰৰ পৰা সাৱধান, নাপাহৰিব। নাপাহৰো নাপাহৰো। অ' নাপাহৰিব। অ' যোৱা যোৱা। অ' হেৰি নহয়, বেছি জোকাই জোকাই নিদিবা, সেইসোপা গোটেই পানী হ'বগৈ বুজিছা। আৰু এই গেট, অ' ই বেটাই দেখিছা, মোক কুকুৰ বনাই থৈ গ'ল, কম বস্তু নহয় দেই। কিনকিনিয়া বৰষুণত ঘৰ উটি যায়, কাঁহী বাতি ভাতৰ চৰু পানী টুটি যায়। কিনকিনিয়া বৰষুণত ঘৰ উটি যায়, কাঁহী বাতি ভাতৰ চৰু পানী টুটি যায়। যে কৰো হাই হাই, আসি বৰু পাই না, বিছনাৰ ওপৰত সেই মাছে জপিয়া। সর্বজন আমার অবসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ ভাড়াঘর আগবহালে বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস মিন্ট্রা দ্য রোড স্টার ইন্ডিগো পেইন্টস ডট প্রুফ অ্যান্ড ওয়াটার প্রুফ হকিন্স নাইল শ্যাম্পু রূপা ফ্রন্টলাইন আরাম কা মামলা হব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফ 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ টোরিটস ডাইনাসোর SBI লাইফ পালস ক্যান্ডি লিয়া আগরবত্তি ইউনিবিক কুকিজ ট্রাই নিউ বেস্ট এভার কমপ্লান ফর টুয়াইস এক্স গ্রোথ হন্ডা সিবি শাইন ক্যা শাইন হ্যা ইন্ডিকা কেশ কালা সিটি 100 সেলফ স্টার উইঙ্কিজ দ্য কিক স্পেশালিস্ট টিভিএস জুপিটার সাইকেল আগরবত্তি কুইকার রোডস ফুয়েল ফর দ্য রিয়েল ফিট অফিসার চয়েস নেসলে ম্যাগি এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত।